হেল্ল' এভৰিওৱান, কি খবৰ? ভালে আছা নিশ্চয়? ভালে থাকক সকলোৱে, মোৰো ভালেই। সকলোকে মোৰ ফালৰ পৰা মোৰ চেনেলটিলে আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আশা কৰিছোঁ আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাইছে যদি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজি মনটো সঁচাই বহুত বেয়া। আপোনালোকে নিশ্চয় শুনিছেই ধেমাজিৰ যিটো হ'ল ঘটনা, বহুত বেয়া লগা ঘটনা। যোৱা বছৰো হৈছিলে তেনেকুৱা ঘটনা, গোটেই পৰিয়ালটো ঢুকাইছিলে পানীত পৰি পিনি। তেনেদৰে কালিও বিয়া খাই আহি ড্ৰাইভাৰ হওক চাৰিজনীয়া পৰিয়ালটি শেষ হৈ গ'ল। অকলে ডাঙৰজনী ছোৱালী আৰু মাক বাচিলে, সৰুজনী ছোৱালী আৰু বাপেক ড্ৰাইভাৰটো ঢুকাল। ড্ৰাইভাৰটো সন্ধান পোৱা নাই, কিন্তু চাগে তেওঁনো ক'ত আৰু জীয়াই আছে, চাগে ঢুকালে। চাগে বেয়া লগা বহুত, কেলৈ জানো এনেকুৱা ঘটনাবোৰ হয় নাজানো, বেয়া লাগি আছে মনটো। সেইকাৰণে বহুত আপোনালোকৰ আগত ক'লোঁ মনটো বেয়া লাগি আছে। আপোনালোকে চাইছে চাগে নিউজবিলাক, যে হৈ যায় ন ঘটনাবিলাক, নভবাৰে কিছুমান ঘটনা হৈ যায়। আজি মই কিবা এটা বনাইছিলোঁ, ব'লকচোন যাওঁ পাকঘৰলৈ দেখাওঁ আপোনালোকক কি বনালোঁ। কিবা কিবি আৰু অলপমান চেষ্টা কৰিছোঁ বনাবলৈ, কি বনাইছোঁ চাওঁ ব'লক। আজি মই আলু পৰঠা বনাইছিলোঁ ৰাতিপুৱা ব্ৰেকফাষ্টৰ কাৰণে। কেনেদৰে বনালোঁ চাওঁ আহক। মই আলু কেইটামান বইল কৰি ল'লোঁ, বইল কৰি পিটিকি পেন এখনত ভাজি ল'লোঁ, পিঁয়াজ অলপমান দি নিমখ হালধিও লগতে এড কৰিছোঁ, তেতিয়া খাবলৈ বহুত সোৱাদ হয়। আপোনালোকে তেনেদৰে বনাই খাবচোন। আৰু এইখিনি মই আটাখিনি কুহুমীয়া গৰম পানী দি 10 মিনিটমান ভালদৰে মঠি পিনি থৈ দিছিলোঁ, তেতিয়া বেছি কোমল হয়, ময়দাৰে বনোৱা নিচিনাই লাগে। এতিয়া চাওক, মই লাডু কৰি পিনি হাতখনে ভিতৰটো ড' বনাই ভিতৰত আলুখিনি দি দিছোঁ। একেবাৰে ইজি হয় আৰু খুব কম সময়তে এই আলু পৰঠাবিধ বনাব পাৰি। আপোনালোকে বনাই চাব, বহুতে বহুত ধৰণে আলু পৰঠা বনায়, ময়ো বনাওঁ বাৰু, কিন্তু আজি মই একেবাৰে সহজ পদ্ধতিটো বনালোঁ। এনেদৰে আপোনালোকে বন্ধ কৰি দিব যাতে আলুখিনি ওলাই নাহে, চাই থাকিব শেষলৈকে ভিডিঅ'টো কেনেদৰে মই বনাইছোঁ, তেতিয়া গম পাব। মই আটা লাডুটো বেলি পিনি আলুখিনি সোমোৱা নাই, মই হাতেৰে চেপেটা কৰি কৰি আলুখিনি ভৰাই বেলিছোঁ। কিছুমানে আপোনাৰ ৰুটিটো বেলি লৈ পিনি আলু সুমুৱাই পিনি আলু পৰঠা বনায়, ময়ো তেনেদৰে বনাওঁ বাৰু কেতিয়াবা। আৰু আলুখিনি পিটিকি আটাৰ লগত একেলগে মিক্স কৰি মঠে তেনেকৈও মই বনাওঁ, কিন্তু আজি এইটো পটককৈ হয়, বেছি সময় নালাগে, সেইবিলাক বেছি মেৰিনেট হয়, সেইকাৰণে মই আজি এনেদৰে বনালোঁ, আপোনালোকক দেখালোঁ কেনেবাকৈ আপোনালোকে বনাই এনেদৰে খাবচোন। আৰু লগতে মই আজি বাদামৰ চাটনিও বনাইছিলোঁ, লাষ্টলৈকে আপোনালোকে চাব ভিডিঅ'টো কেনেদৰে বনালোঁ, চাব, বহুত ভাল হৈছিলে খাবলৈ। মই ভিডিঅ'টো ভালদৰে কৰিব পৰা নাই, পাখিয়ে কৰি দিছিলে, এহাতে মোৰ দিগদাৰ হয় কৰিবৰ কাৰণে। আৰু এইখিনি দেখিছেনে মই কেনেদৰে আটা লাডুটো ড' কৰি পিনি হাতেৰে আলুখিনি ভৰাই দিছোঁ, নিশ্চয় মন কৰিছে। এইখিনি মই আলু ভৰাই দিছোঁ, সৰহকৈ ভৰাই দিছোঁ, ইমানো সৰহকৈ ভৰাই নিদিব, নহ'লে আলুখিনি যেতিয়া ভাজিব তেতিয়া ওলাই আহিব আৰু বেলিবলৈও তেতিয়া অসুবিধা হয়, এটা জোখত ভৰাব। কিন্তু আলু সৰহকৈ দিলেহে খাবলৈ আলু পৰঠাটো বেছি সোৱাদ হয়। আৰু আলুখিনি সদায় ভাজি ল'ব, অকণমান মছলাও দিব পাৰে, মই মছলা নাই দিয়া, পিঁয়াজ নিমখ হালধি দিয়ে ভাজিছোঁ, খাবলৈ বহুত সোৱাদ হৈছিলে, আপোনালোকে বনাই খাব দেই। আৰু এনেকৈ মই গোটেইকেইটা পৰঠা তেনেদৰে বনালোঁ, আপোনালোকে নিশ্চয় মন কৰিছে চাগে কেনেদৰে বনাইছোঁ। কেতিয়াবা সদায় শুকান ৰুটিবোৰ খাবলৈ মন নাযায় আৰু কেতিয়াবা এনেদৰে আলু পৰঠা খাবলৈও মন যায় ন, বেলেগ বেলেগকৈ বনায়। মই বনাওঁ প্ৰায়
কেতিয়াবা কেতিয়াবা কিমানো শুকান ৰুটিবোৰ খাম বা পুৰিও খাবলৈ মন নাযায়। এনেদৰে মই অলপমান ৰিফাইন তেল দি, বেছিও মই তেল নিদিওঁ, অলপমান অলপমান তেল দি ভাজোঁ। আপোনালোকে নিজৰ জোখমতে তেল দি ভাজি ল'ব। আৰু আপোনালোকে জুইটো বেছি নিদিব, অলপমান মিডিয়াম ফ্লেমত ভাজিব, নহ'লে পটককৈ দেই যাব পাৰে। এইখিনি মই গোটেইখিনি ভাজি ল'লোঁ, আলু পৰঠাখিনি হ'লে আৰু খাবলৈ বহুত টেষ্টি হৈছিলে, সেইকাৰণে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ। নিশ্চয় আপোনালোকে ভাল পাইছে ভিডিঅ'টো চাই। প্লিজ আপোনালোকে লাইক এটা কৰি দিবলৈ নাপাহৰিব। এইখিনি মোৰ হৈ গ'ল আৰু এতিয়া মই বাদামৰ চাটনি বনাইছিলোঁ, কেনেকৈ বনাইছিলোঁ চাওঁ আহক। পোনপ্ৰথমে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া আহোঁ, মই বাদামৰ চাটনি কেনেদৰে বনালোঁ। বাদাম পেকেটৰ বাদাম লৈছোঁ, আপোনালোকে কেঁচা বাদামো ল'ব পাৰে। আৰু এইখিনি নাৰিকলৰ গুড়া হয়, মই পিচি লৈছিলোঁ অকণমান, আৰু নেমু অকণমান লৈছোঁ। এই তিনিটা বস্তুৱে বনাব পাৰি। এইখিনি মই মিক্সিত পিচি ল'ম, নেমু অকণমান চেপি দিছোঁ। এনেদৰে তিনিটা বস্তু আপোনালোকে বাদাম ল'ব, নাৰিকল ল'ব পিচি লোৱা, আৰু নেমু অকণমান। বহুত ভাল লাগে খাবলৈ, বহুত বহুতেই ভাল লাগে খাবলৈ। এইখিনি মই পিচি ল'লোঁ। পিচি লোৱাৰ পিছত এতিয়া মই সৰিয়হ লৈছোঁ, গোটা সৰিয়হ আৰু নৰসিংহ পাত আৰু এয়া শুকান জলকীয়া। এতিয়া মই পেন এখনত অকণমান তেল লৈছোঁ, তেল লৈ পিনি এইখিনি ফুটাই ল'লোঁ। ফুটোৱাৰ পিছত বাদামৰ চাটনি ওপৰত দি দিছোঁ। আপোনালোকে সৰহকৈও জলকীয়া দিব পাৰে, মোৰ পাখিয়ে নাখায় কাৰণে মই কমকৈ দিছোঁ। এইখিনি মিহলাই দিব, বহুত ধুনীয়া গোন্ধ আহে, খাবলৈও ভাল হয়। আপোনালোকে খাই মোক জনাবলৈ নাপাহৰিব কিন্তু দেই।